হরি নামে মাথু খার জানা খবর এরা হরি নামে হরি নামে হরি নামে গতি তোমার নামে ইন্দ্র দৈন্য লোভিলে মুকুটি রাম কৃষ্ণ ইন্দ্র দৈন্য নামে রাজা বিষ্ণুর ভকত মৌন ব্রত ধরি রাজা প্রলয় পর্বত হেন মহন্ত রসুয়া সুয়াবিলা অগস্তির মহাপাপে হস্তি হইয়া যায় ইন্দ্র দৈন্য নামে রাজা বিষ্ণুর ভকত মৌন ব্রত ধরি রাজা প্রলয় পর্বত হেন মহন্ত রসুয়া সুয়াবিলা অগস্তির মহাপাপে হস্তি হইয়া যায় রামে রাম এক দিনায় অগস্তি আহিরা
মহিক জন্মলভী হস্তিনীর সঙ্গে উন্মুত্তৰ দৰে বাস কৰে ৰংগে সংগে কৃষ্ণ কৃষ্ণ একদিনাহিলন্ত সন্ধানে জলৰ হ্ৰদত নামি আনন্দেৰে কৰিলে মহাগ্ৰাহে ধৰিলে গজেন্দ্ৰৰ পাৱত টানি টানি লয়া গ'ল হ্ৰদৰ মধ্যত এ ৰাম ৰাম মহাগ্ৰাহে ধৰিলে গজেন্দ্ৰৰ পাৱত টানি টানি লয়া গ'ল হ্ৰদৰ মধ্যত সমস্ত শক্তি গজেন্দ্ৰত প্ৰয়োগ কৰিলা ভাবিও গ্ৰাহৰ মুখে উদ্ধাৰ পাইলা এ ৰাম ৰাম মহাগ্ৰাহে ধৰিলে গজেন্দ্ৰৰ পাৱত টানি লয়া গ'ল হ্ৰদৰ মধ্যত বান্ধৱ কৃষ্ণ হৰি বল গ্ৰাহ গজেন্দ্ৰৰ দুয়ো মহাযুদ্ধ ভৈলা কৃষ্ণ অৱশেষে গজেন্দ্ৰই হৰিত শৰণ লয়লা কান্দিছে গজেন্দ্ৰই আজি জলগ্ৰাহে পৰি বিপদ কালত তুমি ৰক্ষা কৰা হৰি এ ৰানা কান্দিছে গজেন্দ্ৰই আজি জলগ্ৰাহে পৰি বিপদ কালত তুমি ৰক্ষা কৰা হৰি হে ৰাম ৰাম ধৰি ফুৰে পদ্মমূল ওপৰ কৌতুলি গজেন্দ্ৰে শৰণ লৈলে ত্ৰাহি হৰি তুলি এ ৰানা কান্দিছে গজেন্দ্ৰই আজি জলগ্ৰাহে পৰি বিপদ কালত তুমি ৰক্ষা কৰা হৰি বান্ধৱ কৃষ্ণ হৰি বল পূৰ্বজন্মে লোভী আছি গজেন্দ্ৰ তত্ত্বজ্ঞান কৃষ্ণ ৱাৰণ হলাহি আছি সেহি মহা জ্ঞান গৰুড়ৰ স্কন্ধে আহি প্ৰভু দেৱ হৰি গ্ৰাহ আৰু গজেন্দ্ৰক আনিলাই উদ্ধাৰি এ ৰাম ৰাম গৰুড়ৰ স্কন্ধে আহি প্ৰভু দেৱ হৰি ৰাম ৰাম গজেন্দ্ৰক আনিলা উদ্ধাৰি হে ৰাম ৰাম প্ৰভুৰ কৃপাত গজেন্দ্ৰই সাৱত হৈলা ৰাম ৰাম ৰূপ এৰি পাৰি সদতনো পাইলা এ ৰাম ৰাম গৰুড়ৰ স্কন্ধে আহি প্ৰভু দেৱ হৰি ৰাম ৰাম গজেন্দ্ৰক আনিলা উদ্ধাৰি হৰিহে কিনো তোমাৰ লীলা ভকতক ৰক্ষা হেতু নানানো লৈলা হৰিহে কিনো তোমাৰ লীলা ভকতক ৰক্ষা হেতু নানা ৰূপ লৈলা হৰিহে কিনো তোমাৰ লীলা নাৰায়ণ পাৱে দিয়া সৰ্বজনে মতি ৰাম ৰাম মনে মনে হৰি নাম বিনে নাহি গতি হৰিহে কিনো তোমাৰ লীলা ভকতক ৰক্ষা হেতু নানা ৰূপ লৈলা হৰিহে কিনো তোমাৰ লীলা
ক্ষমা কৰিব কৃষ্ণ। কলিৰ মনুষ্য ভৈল ধৰ্মহীন পাপ সাগৰত মজি হেন পাপী হবে কৃষ্ণ গুণ গায়া তৰয় কৃষ্ণক ভজি। হৰিধ্বনি দিহানাম দলৰ আই মাতৃসকলে সুন্দৰভাৱে দিহানাম পৰিৱেশন কৰিলে। আমি তাৰ বাবে তেওঁলোক সদৌতিলৈকে আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতি তথা সোণালী জয়ন্তী বৰ্ষ উদযাপন